নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল বিকাশ এডুকেশ্যন চেনেললৈ স্বাগতম জনাইছোঁ আজি আমি পঢ়িম তৃতীয় শ্ৰেণীৰ পাৰ্ট নং এঘাৰ পক্ষীকুলৰ অভিযন্তা এই লেচনটো আজি সম্পূৰ্ণকৈ গোটেইখিনি প্ৰশ্ন উত্তৰখিনি আজি আমি আলোচনা কৰিম তেনেহ'লে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক তেনেদৰে ভিডিঅ'ৰ মাজলৈ আমি আগবাঢ়ো প্ৰথমতে কৈছে পাৰ্ট ভিত্তিক ক্ৰিয়াকলাপ উত্তৰ দিয়া পৰটো হৈছে টুকুৰা চৰাই দেখিবলৈ কেনেকুৱা তাৰপিছত ঘৰ নম্বৰটো হৈছে টকৰা চৰায়ে কিহেৰে বাহ সাজে তাৰপিছত ঘৰ নম্বৰটো টকৰা চৰায়ে বাঁহটো দেখিবলৈ কেনেকুৱা ঘৰ নম্বৰটো কি কি গছত টকৰা চৰায়ে বাঁহ সাজে ওম নম্বৰটো টকৰা চৰায়ে কি কি খায় প্ৰথম ছয় নম্বৰটো টকৰা বাঁহটক কিয় বতাহ বৰষুণে অনুষ্ঠিত কৰিব নোৱাৰে তাৰপিছত দ্বিতীয় ছ নম্বৰটো হৈছে টকোৰাক কিয় পক্ষীকুলৰ অভিযন্তা বুলি কোৱা হয় এই উত্তৰখিনি হৈছে প ন নম্বৰটোৰ প্ৰশ্নৰ উত্তৰটো হৈছে টকৰা চৰায়ে দেখিবলৈ কেনেকুৱা এইটো হ'ব উত্তৰটো হ'ব টকৰা এবিধ সৰু চৰাই ইয়াৰ পাখি ৰং চোৱা দেউকাৰ আগচোৱা হালধীয়া পূৰণৰ জ্বৰ আৰু চকুৰ মণিৰ বাদামী ৰঙৰ তাৰপিছত খ নম্বৰটো হৈছে টকৰা চৰায়ে কিহেৰে বাহে উত্তৰটো হ'ব টকৰা চৰায়ে গছৰ দীঘল দীঘল পাতবোৰৰ পৰা আহ উলিয়াই তাৰে বাঁহ সাজে তাৰপিছত ঘৰ নম্বৰটো হৈছে টকৰা চৰাইৰ বাৰটো দেখিবলৈ কেনেকুৱা ইয়াৰ উত্তৰটো হ'ব টকৰা চৰাইৰ বাৰটো দেখিবলৈ গছত ওলমি থকা টেকেলিৰ দৰে তাৰপিছত তাৰপিছত ঘৰ নম্বৰ প্ৰশ্নটো হৈছে কি কি গছত টকৰা চৰায়ে বাঁহ সাজে ইয়াৰ উত্তৰটো হ'ব খজুৰ গছত নাৰিকল গছত তামোল তাল আদি ওখ ও ও ও ও ওখ গছত আমি বাঁহ সাজো তাৰপিছত ওম নম্বৰটো হৈছে টকুৰা চৰায়ে কি কি খায় ইয়াৰ উত্তৰটো হ'ব ধান মাহ সৰিয়হ ফল মূল কীট পতংগ বনৰীয়া ঘাঁহৰ ঘাঁহ বন গুটি আদি খায় তাৰপিছত প্ৰথম চব নম্বৰটো হৈছে টকৰাৰ বাঁহটো কিয় বতাহ বৰষুণে অনিষ্ট কৰিব নোৱাৰে ইয়াৰ উত্তৰটো হ'ব টকৰা চৰাই বোৱনীয়ে কাপোৰ বোৱাৰ দৰে পাটৰ আহেৰে ভকৈ বাহুটো গুঠি উলিয়াই বাবে বতাহ বৰষুণে বাঁহটো অনিষ্ট কৰিব নোৱাৰে তাৰপিছত দ্বিতীয় নম্বৰ প্ৰশ্নটো হৈছে টকৰা কিয় পক্ষীকুল অভিযন্তা বুলি কোৱা হয় ইয়াৰ ওপৰত হ'ব আমাৰ পোৱালিবোৰ ডাঙৰ হৈ উৰিব পৰা হ'লে সেই বাঁহটোৰে উলাহেৰে ওলাই যায় তাকে দেখি আমি বৰ সুখ পাওঁ আমি বাঁহটো বৰ নিখুঁতকৈ সাজো তাকে দেখি আমাক সকলোৱে পক্ষীকূৰ অভিযন্তা বুলি কয় তাৰপিছত কৈছে শব্দবোৰ পঢ়া দলত আলোচনা কৰি অৰ্থ লিখা আমাক অৰ্থবোৰ লিখিব দিছে ইয়াৰ ফালে দিছে শব্দ তাৰপিছত ইফালে দিছে অৰ্থ তাৰপিছত বৰণ শব্দ তাৰপিছত ইয়াৰ অৰ্থ হ'ব ৰং তাৰপিছত গঠন ইয়াৰ অৰ্থ হ'ব আকৃতি তাৰপিছত বাঞ্ছা ইয়াৰ অৰ্থ হ'ব আশা তাৰপিছত প্ৰিয় মানে মৰম চকী মানে ধনী তাৰপিছত ইফালে দিছে উলাহ মানে উৎসাহ তাৰপিছত মজবুত মানে টান নিখুঁত মানে ক্ষুদ নথকা তাৰপিছত চিয়া মানে আন অংশতকৈ ক্ষীণ তাৰপিছত অভিযন্তা মানে নিৰ্মাণ কৌশলী তাৰপিছত কৈছে যুক্তাসৰ গঠন কৰা আৰু পঢ়া যুক্তাসৰ গঠন কৰি গৈছে আৰু আমাক পঢ়ি শুধ দিছে তাৰপিছত প্ৰথমটো দিছে প্ৰথম ছ যক দ্বিতীয় ছয় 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 স্ব ছ তাৰপিছত নিয় যক ছ ইয়াত ইটো হ'ব নিয় চন ছ তাৰপিছত টুৱেণ্টান যুৱতা ন এইটো হ'ব নয়ন ন তাৰপিছত নিয় য্য নিয় তাৰপিছত কৈছে খালী ঘৰত যুক্তাসৰ লিখি শব্দবোৰ পঢ়া ইয়াত মানে আমাক খালী ঘৰ ঘৰবিলাকত ইয়াৰ পৰা আমাক যুক্তাসৰবিলাক বহাব দিছে তাৰপিছত এইটো প্ৰথমতো হ'ব তুচ্ছা তাৰপিছত ইফালেটো হ'ব পঞ্জাৱ তাৰপিছত এইটো হ'ব অগ্নি তাৰপিছত এইটো হ'ব প্ৰসন্ন ইটো হ'ব ৰত্ন তাৰপিছত ইটো হ'ব অঞ্চল তাৰপিছত কৈছে জতুৱা ঠাঁচৰ লগত পৰিচয় হোৱা অহা জতুৱা ঠাঁচৰ লগত আমাক পৰিচয় হ'ব দিছে এইখিনি চাবাচোন তাৰপিছত তাৰপিছত দিছে ঢলৰ ভিতৰৰ পৰা শব্দ আনি বাহিৰৰ শব্দৰ লগত মিলাই একেটাকৈ জতুৱাৰ ঠাঁচ লিখোৱা অহা এই ঢলটোত কেইটামান শব্দ দিয়া আছে আমাক এই বাহিৰৰ বাহিৰা কেইটা শব্দৰ লগত আমাক মিলাব দিছে প্ৰথমতে গাখীৰ ইয়াত ইয়াত ঢলৰ ভিতৰত কেইটা শব্দ আছে ঢলৰ ভিতৰৰ ভিতৰত পূৰা আমাক ইয়াত লৈ যাব লাগে তাৰপিছত প্ৰথমটো গাখীৰ তাৰপিছত কি হ'ব গাখীৰটো কগায় তাৰপিছত পানী ইটো হ'ব তলে তাৰপিছত ধান ইটো হৈছে বানে চাউল বাচে তাৰপিছত বাঁহী বজায় মৰা মৰাণা মাৰে তাৰপিছত দবা কবায় তাৰপিছত ঢল ইটো হ'ব বজায় তাৰপিছত কৈছে তফাত পঢ়ি তলৰ প্ৰশ্নৰ উত্তৰ লিখা এই দফাটো আমাক পঢ়িব দিছে তাৰপিছত এই তিনিটা আমাক প্ৰশ্নৰ উত্তৰ লিখিব দিছে ইটো প্ৰথমতে দিছে এক নম্বৰটো পৰিষ্কাৰ পৰিচ্ছন্নকৈ থাকি কোনে ভাল পায় ইটো হ'ব কোনে ভাল পায় ইটো হ'ব ৰঞ্জনে পৰিষ্কাৰ পৰিচ্ছন্নতা হৈ ভাল পায় মানে চাফ চিকুণা তাৰপিছত দুই নম্বৰটো হৈছে ৰঞ্জনে কি হ'বলৈ মনত মনতে পাঙিছে ইটো হ'ব ৰঞ্জনে ডাঙৰ হৈ অভিযন্তা হোৱাৰ ইচ্ছা মনতে পাঙিছে তাৰপিছত মাক দেউতাকে ৰঞ্জনক কি হোৱাটো বাঞ্ছা কৰিছে এইটো হ'ব মাক দেউতাকে সি শিক্ষিত হোৱাটো বাঞ্ছা কৰিছে তাৰপিছত কৈছে কাক কি বোলে ক আৰু লিখোঁ আহা এইটো হৈছে ক' নম্বৰটো ঢল খল ভাল কৰা লগ ইটো কয় বাদ দিয়া তাৰপিছত খৰ্ণটো কাপোৰ বোৱা লওক ইটোক কয় বৱনি তাৰপিছত গৰমটো লৰ সামগ্ৰী তৈয়াৰ কৰা লওক ইটোক কয় কি কমাৰ তাৰপিছত ঘৰ মটো মাটিৰ বাচন তৈয়াৰ কৰা লওক ইটো হৈছে কুমাৰ তাৰপিছত মৈ কণ কোৱা মৈ কণ ক'ব গৈছে কণটো মৈ শুৱালাকৈ মাত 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 তাৰপিছত বসন্ত কালত দেখা দিওঁ কাউৰীৰ পাহত কণী পাৰ মোৰ নাম ইটো হ'ব ইয়াত হ'ব কুলি তাৰপিছত খ নম্বৰটো হৈছে মোৰ থট ৰঙা গা ট সেউজীয়া শিকালে মানুহৰ দৰে কথা ক'ব পাৰ মোৰ নামটো ইটো হ'ব ফাটৌ তাৰপিছত ক নম্বৰটো হৈছে মোৰ গোটেই গাত বগা ঠেং দুখন দীঘল মই খাল বিলত মাছ বিচাৰি ফুৰ মোৰ নামটো ইটো হ'ব বগলী তাৰপিছত ঘৰ নম্বৰটো মোৰ গাত মোৰ গোটেই গাতো নীলা বুকুখন ৰঙা হালধীয়া আৰু দীঘল ঠেঙেৰে মই ওপৰৰ পৰা জঁপিয়াওঁ পানীত মাছ ধৰি খাওঁ মোৰ নামটো ইটো হ'ব মাছ ৰখা তাৰপিছত শেষত কৈছে আঁচনা যুক্তাসৰলৈ নিজাকৈ শব্দ সাজি লিখা নিজাকৈ এটা শব্দ সাজিব কৈছে ইঞ্জিনিয়াৰক অসমীয়াত অভিযন্তা ক'লে ইটো হ'ব ৰঞ্জন বিদ্যালয় ছুটি অন্তত ঘৰলৈ যায় তাৰপিছত এইটো হ'ব ইচ্ছা আছে ইয়াৰ ইটো ইচ্ছা থাকিলে বাঞ্ছাপূৰ্ণ কৰিব পাৰি তাৰপিছত আমি নিজাকৈ এটা বনালে অনিচ্ছা থাকিলে মনোবাঞ্ছা পূৰ্ণ নহয় অনিচ্ছা থাকিলে মনোবাঞ্ছা পূৰ্ণ নহয় তাৰপিছত দল দলত আলোচনা কৰি বৰ্ণ জালত পৰা চৰাইৰ নাম লিখে ইয়াত আমাক চৰাইৰ নাম লিখিব দিছে উদাহৰণ দিছে কাউৰী ইটো ধৰ কাউৰীটো ইটো কেৰেকা শস্যৌৌ আৰু পিটকেইটাৰত পিটকেইটাৰত দীৰ্ঘিকাৰ এইটো এইটো ঠিক এনে একেদৰেই ভাতৌ শালিকা কপৌ পুলি বুলবুলি কেতেকী আৰু এই দুটা লিখি মোক কমেণ্ট বক্সত জনাই দিবা তাৰপিছত কৈছে লগে ভাগে গাঁও অহা ইটো হ'ব বিলতে হালিছে ধুনীয়া পদুমি ফুলনিত ফুলিছে ফুল সেই ফুলে ফুলে পখিলেই চুমিছে সানিছে ৰেণুৰ বল ফুলৰ ডালতে গোটেই কুলিয়ে কো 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 কৈ দূৰ দূৰণিতে জুৰিটি নাচিছে তীৰ বীৰ বীৰ কৈ হে নিজান বননিত কেতেকী চৰে হুহুৰি মাৰিছে ৰৈ তেনেহ'লে আজিলৈ ইমানেই যদি ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ কৰি মেচাছক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ